নমস্কার, টেক প্ৰতিদিন আসাম ইউটিউব চ্যানেললৈ আপোনাক স্বাগতম জানাইছো। বন্ধুসকল, আজির ভিডিওটোত আমি আপোনালোকক টেলিগ্রামত আপুনি কি দৰে যিকোনো এটা ফটো বা ইমেজ সেন্ড কৰিলে এই ফটোটোৰ কোনো ধৰণৰ সাইজ কম্প্রেস নোহোৱাকৈ, অর্থাৎ কোনো ধৰণৰ সাইজ রিডিউস নকৰাকৈ আপুনি সেন্ড কৰিব পাৰিব, এই বিষয়ে আজির ভিডিওটোত আমি আপোনালোকক জনাই দিম। গতিকে আপুনি ভিডিওটো শেষলৈকে চাব। টেলিগ্রামত আপুনি যিকোনো এটা ফটো সেন্ড কৰোঁতে এই ফটো যদি সাইজটো আপুনি যদি কম কৰিবলৈ নিবিচাৰে বা ফটোটোৰ কোৱালিটিটো বেয়া হৈ যোৱাত আপুনি যদি নিবিচাৰে, তেন্তে প্ৰথমে আপুনি টেলিগ্রামটো ওপেন কৰি ল'ব। টেলিগ্রামটো ওপেন কৰাৰ পাছত আপুনি যোনজন ব্যক্তিক মেছেজ কৰিব এইজন ব্যক্তিৰ আপুনি মেছেজ বক্সলৈ যাব। চাওক, মই এতিয়া আহিলোঁ মোৰ বন্ধুজনৰ মেছেজ বক্সলৈ। এতিয়া মই এই বন্ধুজনক মই এটা ফটো সেন্ড কৰিম যোনটো ফটোত মই কোনো ধৰণৰ সাইজ কম্প্ৰেছ নকৰিম বা সাইজ ৰিডিউচ নকৰিম বা সাইজটো কোনো ধৰণৰ মই কম্প্ৰমাইজ নকৰিম। গতিকে এতিয়া মই ইমেজটোৰ কোনো কোৱালিটি কম্প্ৰমাইজ নকৰাকৈ ফটোটো সেন্ড কৰিবলৈ হ'লে প্ৰথমে মই ইয়াত দেখা এই মাল্টিমিডিয়া চিম্বলটোত ক্লিক কৰিম। এতিয়া মই ইয়াত ক্লিক কৰাৰ লগে লগে আপুনি ইয়াত দেখিছে মোৰ গেলেৰী ওলাই গৈছে, মোৰ ফটো গেলেৰীত কি কি আছে ইয়াত ওলাই গৈছে। এতিয়া মই যিসমূহ ফটো মই সেন্ড কৰিব বিচাৰিম এইসমূহ ফটো ছিলেক্ট কৰি ল'ম। তাৰপাছত এনেদৰে ছিলেক্ট কৰাৰ পিছত এতিয়া মই ওপৰত দেখা এই থ্ৰী ডটটোত ক্লিক কৰিম। এতিয়া মই এই থ্ৰী ডটটোত ক্লিক কৰাৰ লগে লগে আপুনি ইয়াত তিনিটা অপশ্যন দেখা পাইছে। ইয়াৰে মই এই দুই নম্বৰটোত দেখা সেন্ড উইদাউট কম্প্ৰেছ অপশ্যনটোত ক্লিক কৰিম। আৰু ইয়াত ক্লিক কৰিলে মোৰ ফটোটোৰ কোনো ধৰণৰ সাইজ কম্প্ৰেছ হৈ নাযাব বা সাইজটো ৰিডিউচ হৈ নাযাব, গতিকে মই ইয়াত ক্লিক কৰিম। আৰু এনেদৰে ইয়াত ক্লিক কৰাৰ পিছত মই ইয়াত তলত দেখা এই সেন্ড বটামটোত ক্লিক কৰিম। আৰু এনেদৰে সেন্ড বটামটোত ক্লিক কৰাৰ লগে লগে মোৰ ফটোসমূহ গুচি যাব উইদাউট সাইজ ৰিডিউচ হয়। গতিকে এনেদৰে আপুনি টেলিগ্ৰামত যিকোনো এটা ফটো উইদাউট সাইজ কম্প্ৰমাইজ নকৰাকৈ আপুনি যিকোনো ফটো যিকোনো এজন ব্যক্তিলৈ প্ৰেৰণ কৰিব পাৰে। গতিকে এইখিনিয়ে হৈছে আজিৰ ভিডিঅ'টোত এটা নতুন টেলিগ্ৰাম টিউটৰিয়েল। গতিকে আপুনি যদি বিচাৰে পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ টিউটৰিয়েল চাই থাকিবলৈ, তেন্তে আপুনি আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।